Hello everyone, welcome to our channel. Please subscribe and press the bell icon to get the notification. যিসকলৰ ডিপাৰ্টমেণ্টবিলাক ইতিমধ্যে চোৱা হৈ গৈছে তো আপোনালোকক এখন ডকুমেণ্টছ নিবলৈ দিব সেইখন হৈছে যে যেতিয়া আপোনালোকে অনলাইন এপ্লাই কৰিছিলে এই যিখন এপ্লিকেশ্যন ফৰ্ম হয় এইখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব মই এইটো দেখুৱাম তো যিসকলৰ অলৰেডি আছে পিডিএফটো প্ৰিণ্ট আউট কৰি ল'ব পাৰিব আৰু যিসকলৰ নাই তেওঁলোকে প্ৰথমতে যেটো অনলাইন এপ্লাই কৰাৰ লিংক আছে তাত যাব গ্ৰেড 4 বা গ্ৰেড 3 দুইটাৰে একে প্ৰসেস হয় এই ওয়েবসাইটত যাব formsrec.in এটো গ্ৰেড 4 মই দেখুৱাইছো কেনেকৈ কৰে গ্ৰেড 4 তো গ্ৰেড 3 হলেও এনেকৈ হয় তো এইটো যোৱাৰ পিছত আপোনালোকে তলফালে যাব মই ইয়াতে অলৰেডি এটা এপ্লিকেশন নাম্বাৰ আৰু পাছৱৰ্ডটো দি পেলাই লগইন কৰিছো তো ইয়াতে চোৱা এডমিট কাৰ্ড আৰু লগ আউট বুলি অপচন আছে গতি ইয়াতে আপোনালোকে এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰিব নোৱাৰিব তাৰ কাৰণে অন্য এটা ওয়েবসাইটত যাব লাগিব প্ৰথমতে এই যেটো লিংক আছে এই লিংকটো কপি কৰি ল'ব তো ইয়াৰ পৰা কপি কৰিব ঠিক আছে কপি কৰি পেলাই অন্য আৰু এটা ব্ৰাউজাৰত গৈ পেলাই অন্য এটা ট্যাব খুলি ল'ব তো ইয়া চোৱা এইটো ট্যাবত গৈ পেলাই এই যেটো ওয়েবসাইট আছে তো এইটো এক্সাক্ট টাইপ কৰিব cryptic.knowledge.com/adre তো ইয়াতে যেটো লিংক কপি কৰিছিল সেই লিংক কপি কৰা লিংকটো ইয়াত বহুৱাই দিব ইয়াতে পেস্ট কৰি দিব তো পেস্ট কৰি দিয়াৰ পিছত নেক্সট আপডেট লিংক কৰি দিব তো আপডেট লিংক কৰাৰ পিছত তলফালে এপ্লিকেশন ফৰ্ম বুলি যেটো দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰি দিলে আপোনাৰ যিখন অনলাইন এপ্লাই কৰা ফৰ্ম আছিল সেইখন ডাউনলোড এইদৰে কৰিব পাৰিব এছও এপ্লিকেশন ফৰ্মখন আহি গল ঠিক আছে এইদৰে তলফালে গৈ পেলাই সেভ কৰি ল'ব পাৰিব তো ইয়াতে যাই পেলাই সেভ কৰি ল'ব পাৰিব ঠিক আছে তো এইদৰে আপোনালোকে নিজৰ যিখন এপ্লিকেশন ফৰ্ম আছিল যদি ডাউনলোড কৰিব পৰা নাই তেনেহলে এই দুটা লিংকত গৈ প্ৰথমতে আপোনাৰ এপ্লিকেশন নাম্বাৰ পাছৱৰ্ড দি পেলাই লগইন কৰিবা আৰু ইয়াৰ পিছত এই লিংকটো মডিফাই কৰি পেলাই আপডেট লিংকত ক্লিক কৰি এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব তো এনেকুৱা ধৰণৰ বিভিন্ন আপডেটছ লগতে ইয়াৰ পিছত ডিপাৰ্টমেণ্ট ওয়াইজ নোটিছ বিলাক লাভ কৰি থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু যদি আমাৰ ফেসবুক পেজত চাই চেনেল পেজটো ফলো কৰি ৰাখিবা ধন্যবাদ